What's up, this is PARAG, you're watching PARAG's YouTube channel, guys. Aji mane eta chipsor kahini mane apunaloku agot mo dekhabo ulaisu video sampurna sabo jodi mo channel eta subscribe kona subscribe koi lobo aru ebilak mur pispale dekhise bahut mane jonotar khomagom hoise ki ho karone hoise apunalokok mo sampurna video dekhai asu aru ei khon dukano bhitorte chipsor kahini tu ase eya hoise sintu aru chips tu hoise etue noodles chips tu mane আপোনালোকৰ ঘৰত যদি খৰু খৰু লৰা ছোৱালী আছে তো তেওঁলোকে গম পাব যে এই চিপছটোত আজিৰ পৰা 4 মাহমানৰ পূৰ্বে ইয়াত মানে উপহাৰ খেলৰ নিচিনাকৈ এটা কুপন দিয়া হৈছিল যত লিখা আছিল সাইকেল থাকিব তো আৰু সাইকেলখন পাইছে আমাৰ কুমৈ গাঁৱৰ এজন খৰু লৰাই তো আপোনালোকে জানিব কাৰণে ভিডিঅটো সম্পূৰ্ণ চাওক কিন্তু কিমানমান মানে চিপছৰ ভিতৰত এখন সাইকেল পোৱা যায় তথাপি বহুত মানে লাখৰ হেক পায় আৰু তথাপি মানে হাজাৰ লাখ কিবা লাখৰ তেনুকা ভিতৰত কিবাটা মানে যিজনৰ মানে লাখত আছে সেইজনে পাব আৰু তথাপি আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ তোমাৰ মতে আমাৰ ডিষ্ট্ৰিক্টৰ ভিতৰত কিমান সাইকেল পাইছে মোৰ তথ্য অনুসৰি মৰিগাঁও জিলাৰ ভিতৰত আমাৰ ইয়াতে 15 অহা বুলি শুনিছোঁ আৰু আমাৰ কুমৈ অঞ্চলত এখন দোকানতে পাইছে এখনে পাইছে আৰু এজন মানে এজনে আমাৰ গাঁৱৰ ল'ৰাজন যিজনে চাইকেল পাইছে আৰু চাইকেলখন মাত্ৰ 5 টকাত পাইছে মানে 5 টকাত পোৱা মানে হৈছে এটা চিপছত পাইছে চিপছটোৰ নাম কি আছিলে নুডলছ চিপছটো আৰু এইখন আমাৰ গাঁৱৰ ভিতৰৰ দোকান এয়া আমাৰ চিন্তুৰ দোকান চিন্তুৰ পাটৰ দোকান আৰু চাইকেলখন পোৱা কিমান দিনমান হ'ল 15 দিনৰ আগত পাইছে মানে 15 দিনৰ আগত মই টিকেট জমা দিছিলোঁ 15 দিনৰ পিছত চাইকেলখন পাইছে এইখনে হৈছে চাইকেলখন নামটো কি অসীম সম্পূৰ্ণ নামটো কোৱা অসীম বৰদলৈ আৰু হেৰি তুমি কোন ক্লাছত পঢ়ি আছা তুমি চিপছটো যে খাইছিলা সেই চাইকেলখন পাম বুলি ভাবিছিলা নে ভাবিছিলা ন বাৰু তাৰ কনফিডেণ্ট আছে ন কনফিডেণ্ট আৰু তুমি মানে চিপছ খাই থাকা নেকি এইটো চিপছ মাজে সময় খাই থাকা ন মানে চিপছ চাইকেলখন পোৱা মানে আশাতে চিপছটো খাই থাকে আৰু মানে ফাইনেলি চাইকেলখন পাই গ'ল চাইকেলখন পোৱাত মানে আমাৰ গাঁৱৰ বহুত মানুহ ইয়াত জমা হৈ গৈছে চবে চাব আহিছে আৰু মানে 5 টকাত যিহেতু পাইছে মানে আৰু এওঁ হৈছে এই ল'ৰাটোৰ দেউতাক কেনেকুৱা লাগিছে মনটো 5 টকাত যে ল'ৰাটো আপোনাৰ ল'ৰাটোৱে চিপছ এটা জিকিছে চাইকেল এখন পাইছে ভাল লাগিছে ন তই এইটো চিপছ খাওঁ নে নাখাওঁ হে খাওঁ খাওঁ তই চাইকেল পাবি না আৰু আমাৰ মানে যিজন মানে গাৰ্জেন তেওঁ মানে চাইকেলখন পোৱা ফূৰ্তিতে চিপছৰ বান্দিল এটা লৈছে আৰু মানে সকলোকে ভগাই দিব নিশ্চয় এটা এটা এজন এজনকৈ আগুৱা আৰু যাতে কোনোবা এখন চাইকেল পাৱা পোনপ্ৰথমে নুডলছ কোম্পানীক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাক এখন নুডলছৰ জৰিয়তে এখন চাইকেল পোৱা গৈছে পোনপ্ৰথমে আমি নুডলছ কোম্পানীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিজন অসীম বৰদলৈ নামৰ শিশুৱে পাইছে তেখেতকো আমি অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে এখন সুন্দৰ চাইকেল লাভ কৰিছে আৰু যিকেইজন ব্যৱসায়ী মোক সহায় আৰু সহযোগিতা কৰিলে চাইকেলখন পোৱাৰ বাবে তেখেতকো আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত কোমলবাসী ৰাইজ তথা অসমবাসী ৰাইজে এনেদৰে আশীৰ্বাদ কৰি যাব আৰু সহায় সহযোগিতা কৰি যাব বুলি আশা কৰিলোঁ ধন্যবাদ এই ভিডিঅ'টোৰ জৰিয়তে মই এইটো ক'ব বিচৰা নাই যে আপোনালোকে নুডলছ কিনক এক পাতা সেইটো নহয় জাষ্ট মানে এটা ট্ৰাই কৰি চাব পাৰে এবাৰৰ কাৰণে কপালখন লাখটো চাব পাৰে কিন্তু বোলে নুডলছ খাওক আৰু চাইকেল জিকক সেইটো নহয় মানে লাখ হাজাৰ কোনো ঠিকনা নাই কিমানৰ ভিতৰত আপোনালোকে পাব পাৰে এইখন চাইকেল
আৰু ইয়া অখিম বডলে অকমান সাইকেলখন চলাই দেখুৱাব আপোনালোকক আৰু মানে সাইকেলখন অকমান স্ক্র্যাচ হৈছে আৰু এটো এই বেগডাল অলপ ভাঙিছে মানে বহুত গাড়ী ভিয়ত বহুত সাইকেল লৈহা হয় হেতু কানে সাইকেল এখিনি অলপ স্ক্র্যাচ হৈছে আৰু এটো কোবা সংগ্ৰহ কৰিছিলা মইটো জাগিডক মইনা জানা পৰা সংগ্ৰহ কৰিছিলো সাইকেলখন ভিডিও চাই ভাল পালে যদি লাইক এটা কৰিব কমেন্ট এটা কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু যদি ভাল বেছি পাইছে তো বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু আপোনালোকৰ ফালে এনেকুৱা চাইকেল পাইছে নে নাই নুডলছৰ জৰিয়তে তো কমেন্ট কৰি জনাব আৰু আৰু সিন্ধু পতৰলৈ মোৰ অশেষ ধন্যবাদ থাকিল এনেকুৱা এটা ভিডিঅ' কৰাৰ সুযোগ দিয়াৰ বাবে থেংক ইউ জয় অসম জয় ভাৰত